নগাঁও চহৰৰ কচনুখোৱাত শনিবাৰে সন্ধিয়া নগাঁও আৰক্ষীৰ এটা দলে ৰহস্যজনকভাৱে কৰা গুলীচালনাৰ ঘটনাত সদৌ অসম ছাত্ৰ সন্থাৰ এজন নেতা গুলীবিদ্ধ হোৱা ঘটনাই ব্যাপক চাঞ্চল্যৰ সৃষ্টি কৰিছে। নগাঁও আৰক্ষীৰ এণ্টি নাৰ্কটিক্স স্কোৱাডৰ গুলীত আহত ছাত্ৰ সন্থাৰ নেতাগৰাকীক পাছত কীৰ্তিকমল বৰা বুলি চিনাক্ত কৰা হয়। আৰক্ষীৰ দলটোৱে ছাত্ৰ এজনক তেনেই ওচৰৰ পৰা গুলীয়াই আহত কৰাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। ঘটনাৰ পাছতেই আৰক্ষীৰ প্ৰকাশ অনুসৰি কৰ্তব্যৰত আৰক্ষী জোৱানক আক্ৰমণ কৰিছিল কীৰ্তিকমল বৰাই। কিন্তু পৰিয়ালৰ লোকে আৰক্ষীৰ এই ভাষ্য নস্যাৎ কৰাৰ লগতে আৰক্ষীয়ে পৰিকল্পিতভাৱে কীৰ্তিকমললৈ গুলীচালনা কৰিছিল বুলি অভিযোগ উত্থাপন কৰিছে। ভৰিত গুলী লগাৰ পাছত ছাত্ৰজনক ততাতৈয়াকৈ নগাঁৱৰ শ্বহীদ ভোগেশ্বৰী ফুকনী অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন কৰোৱা হয়। আৰক্ষীৰ গুলীত ছাত্ৰজনগৰাকীৰ সোঁভৰিত গুলী লাগি বেয়াকৈ আঘাতপ্ৰাপ্ত হৈছে। আনহাতে আহত যুৱকজনে চিকিৎসাধীন অৱস্থাতেই সংবাদ মাধ্যমক অৱগত কৰা অনুসৰি সন্ধিয়া প্ৰায় 7 বজাত তেওঁ ঔষধ আনিবৰ বাবে ফাৰ্মাচীলৈ আহিছিল। সেই সময়তে কচলিখোৱাৰ ৰাফিল্ডৰ ওচৰত কেইজনমান আৰক্ষীয়ে অসামৰিক পোছাকত যুৱক কেইজনমানক খোজ কৰি থকা আৰু মাৰপিট কৰি থকা তেওঁ প্ৰত্যক্ষ কৰে আৰু তেতিয়াই কীৰ্তিকমলে অসামৰিক পোছাকত থকা আৰক্ষীৰ লোককেইজনক কৌতূহলবশতঃ ইয়াৰ কাৰণ সুধিছিল। আৰক্ষীৰ লোককেইজনে এই কথাতে কীৰ্তিকমলৰ লগত তৰ্কাতৰ্কিত লিপ্ত হয়। আৰক্ষীৰ লোককেইজনৰ মাজৰে বনিয়া উপাধিৰ এগৰাকী আৰক্ষী জোৱানে খঙত অগ্নিশৰ্মা হৈ কীৰ্তিকমলৰ ভৰিলৈ লক্ষ্য কৰি গুলী চলায়। ইফালে আৰক্ষীৰ লোককেইজনে কীৰ্তিকমল পুৰামত্ত আছিল বুলি অভিযোগ কৰিছে। ইয়াৰ বিপৰীতে নগাঁও ভোগেশ্বৰী ফুকনিক অসামৰিক চিকিৎসালয়ত উপস্থিত হোৱা আৰক্ষী অধীক্ষকৰ সন্মুখতে কীৰ্তিকমলৰ পিতৃ মাতৃয়ে তেওঁলোকৰ পুত্ৰই পুৰাটো দূৰৈৰে কথা, কোনোধৰণৰ নিচাযুক্ত দ্ৰব্য সেৱন নকৰে বুলি সজোৰে মন্তব্য কৰে। আৰক্ষীয়ে এজন ছাত্ৰনেতাক বিনা কাৰণত গুলী উৰোৱা ঘটনাক কেন্দ্ৰ কৰি নগাঁও অসামৰিক চিকিৎসালয়ত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে ভুক্তভোগী ছাত্ৰনেতাগৰাকীৰ পৰিয়ালৰ লোকে। টিউচন কৰি ঘৰলৈ গৈছে, ঘৰলৈ যোৱাৰ টাইমত মাকে মেডিচিন এটা আনিবলৈ গ'ল, পাহৰি গ'ল, মেডিচিনটো লৈ ঘৰৰ আগ পাইছেগৈ মাত্ৰ, লগে লগে পুলিচৰ গাড়ী গৈ পেলাই তাক গুলী কৰি দিছে। তাৰ গাত কোনো স্পট নাই, যিটো ল'ৰাই এখন তামোল পৰ্যন্ত নাখায়, নিচা বস্তু একো নাখায়। নগাঁও কলেজৰ জি এছ আছিল সি, আৰু সেইটো বিনা দোষী ল'ৰাক মাৰিলে, তে পুলিচৰ কেনেকুৱা গুণ্ডা ৰাজ হৈছে এতিয়া। কীৰ্তিকমল বৰা কচলুখোৱা, তাৰ ঘৰৰ আগৰ তিনিআলিত টিউচনৰ পৰা গৈ আছিল, এটা মেডিচিন লৈ গৈ আছিল মাকৰ কাৰণে, বিনা দুখত মাৰিছে সি, যিটো ল'ৰাই এখন তামোল পৰ্যন্ত নাখায়। উল্লেখযোগ্য যে আহত কীৰ্তিকমল বৰা নগাঁও মহাবিদ্যালয়ৰ আছু গোটৰ প্ৰাক্তন সাধাৰণ সম্পাদক আছিল বুলি জানিব পৰা গৈছে। ইফালে আহত কীৰ্তিকমলৰ মাতৃয়ে আৰক্ষীৰ বিৰুদ্ধে অভিযোগ বুলি কয়, টিউচনৰ পৰা আহি পোৱাৰ পাছত মাকৰ বাবে ঔষধ আনিবলৈ ওলাই গৈছিল কীৰ্তিকমল। আনহাতে কীৰ্তিকমলৰ পৰিয়ালৰ দাবী তেওঁ সুৰাপান কৰাৰ পৰীক্ষা কৰক। আনহাতে নগাঁও আৰক্ষীৰ প্ৰদীপ বনিয়া উপাধিৰ আৰক্ষী জোৱানগৰাকীৰো পৰীক্ষা কৰিবলৈ দাবী উত্থাপন কৰিছে কীৰ্তিকমলৰ পৰিয়ালৰ লোকে। এইদৰেই নগাঁও আৰক্ষীক প্ৰত্যাহ্বান জনাইছে আহত ছাত্ৰ নেতাগৰাকীৰ মাতৃয়ে। আনহাতে এই ঘটনাৰ খবৰ পাই তদন্তৰ বাবে নগাঁৱৰ উপ আৰক্ষী অধীক্ষক ত্ৰিদীপ কুম্বাং ঘটনাস্থলীত উপস্থিত হোৱাৰ পাছতেই নগাঁও জিলাৰ আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰও চিকিৎসালয়ত উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে। আৰক্ষী অধীক্ষকগৰাকীয়ে আছু নেতাগৰাকীৰ স্বাস্থ্যৰ বুজ লোৱাৰ লগতে এই ঘটনা সম্পৰ্কত নিজে তদন্ত কৰিব বুলি সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰে। বিনা কাৰণত মাৰিছে, এনেই ঘৰৰ পৰা ওলাই গৈছিল ছাৰ, 10 মিনিটৰ কাৰণে গৈছিল ছাৰ, এই টিউচন কৰি আহি মেডিচিন আনিব বুলি কৈছিল। আৰু ছাৰ মই এটা পিতৃ হিচাপে কৈছোঁ যে মোৰ ল'ৰাই কোনো বেয়া বস্তু মুখত নিদিয়ে, মই এইটো আপোনাৰ অফিচাৰ কেইটা সময় নিচাসক্ত হৈ আছিলে ছাৰ, আপোনাৰ অফিচাৰ কেইটা সময়ত মদৰ গোন্ধ আছিলে। নিউজ ডেস্ক, খবৰ লাইভ।